নমস্কাৰ বন্ধুসকল, অসমৰ একমাত্ৰ আৰ্নিং চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই প্ৰীতমে। বন্ধুসকল, আমি সকলোৱে বিচাৰোঁ এইটো সময়ত যদি এটা অনলাইন আৰ্নিঙৰ উপায় পালোহেঁতেন, ঘৰতে বহি থাকি যদি কাম কৰাৰ সুবিধা পালোহেঁতেন, আৰু বহুতে আমি চাৰ্চ কৰোঁ ৱৰ্ক ফ্ৰম হোম এনেকুৱা কি কাম আছে। ত' আপোনালোকৰ ৰিকুৱেষ্ট ৰাখি পেলাই, আপোনালোকৰ অনুৰোধত মই আজি এটা বিশেষ এপ্লিকেশ্যন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, যিটো এপ্লিকেশ্যনৰ থ্ৰুৱেদি আপোনালোকে ঘৰত বহি কাম কৰি পইচা ইনকাম কৰিব পাৰিব। ইয়াত কোনো গেম খেলিব নালাগে, পইচা ইনভেষ্ট কৰিব নালাগে, আপোনালোকৰ মনোকামনা পূৰ্ণ কৰিছোঁ কাম যিকোনো হ'ব পাৰে, কিন্তু আপোনালোকে কাম কৰি এই প্লেটফৰ্মটোত মাহেকত 15-20 হাজাৰ টকালৈকে উপাৰ্জন কৰিব পাৰিব। আৰু যদি একদম দিনটোত সময় নিদিয়াকৈও কৰে, তেনেহ'লে মাহেকতো মিনিমাম 5,000 টকা ইনকামটো আপোনালোকে কৰিবই কৰিব। ত' যিসকলে ভিডিঅ'টো লাইক নকৰাকৈ আছে, লাইক এটা কৰি দিব, চেনেলত যদি ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰি দিব। বলক আমি ভিডিঅ'টোলৈ আগবাঢ়ো। ডেছক্ৰিপশ্যনত যিটো লিংক দিয়া আছে, সেই লিংকটোত গৈ পেলাই আপোনালোকে এইটো ডাউনলোড কৰিব লাগিব। এইটো ডাইৰেক্টলি প্লে ষ্টৰৰ পৰা ডাউনলোড হৈ যাব, আৰু যেতিয়া ডাউনলোড কৰিবলৈ যাব তেতিয়া এটা দেখাই দিব ৱৰ্ক ফ্ৰম হোম, মানে আপুনি ঘৰত বহি কাম কৰিব পাৰিব এই এপ্লিকেশ্যনটোৰ জৰিয়তে। আৰু এটা কথা মই আপোনালোকক জনাব বিচাৰিম, ইয়াত কাম কৰিবলৈ আপোনালোকৰ কোনো ধৰণৰ ডকুমেণ্ট নালাগে, কোনো ধৰণৰ কোৱালিফিকেশ্যন নালাগে, কোনো ধৰণৰ আপোনালোকক বয়স বা জেণ্ডাৰৰ কোনো ধৰণৰ বিশেষ প্ৰয়োজনৰ দৰকাৰ নাই। ইয়াত আপোনালোকে সৰু ডাঙৰ ল'ৰা ছোৱালী বোৱাৰী সকলোৱে কৰিব পাৰিব। মাত্ৰ এটা কথা মন দিব লাগে, সেইটো হৈ গ'ল কি, এটা বেংকৰ একাউণ্ট দৰকাৰ হৈ যায়। সেইটো নহ'লেও চলি যাব, যদি আপোনালোকৰ ঘৰৰ কাৰোবাৰ আছে তেনেহ'লে আপোনালোকে পইচা ইনকাম কৰিব পাৰিব। কেনেকৈ কৰিব পাৰিব ষ্টেপ বাই ষ্টেপ বুজাই যাম। পৃথিৱীত যিকোনো কামটো আপোনালোকে কৰিবই লাগিব, কাম নকৰাকৈতো পইচা নাপায়। তো মই আপোনালোকক কোনো ধৰণৰ চুৰি ডকাইতি কৰিবলৈ শিকোৱা নাই, এটা বিশেষ কাম দিম, যিটো কাম এই এপ্লিকেশ্যনটো দি থকা হৈছে ৱৰ্ক ফ্ৰম হোম। যেতিয়া আপোনালোকে ইনষ্টল কৰিবলৈ যাব, ইনষ্টল কৰাৰ লগে লগে দেখা পাইছে প্লে ষ্টৰলৈ লৈ যাব। আপোনালোকে সকলোৱে জানে প্লে ষ্টৰত যিখিনি এপ্লিকেশ্যন থাকে মেক্সিমাম ট্ৰাষ্টেড হয় আৰু বহুত বেছি ছেফ হয়। তো আপোনালোকে আৰামছে ডাউনলোড কৰি ল'ব পাৰে। ডাউনলোড যেতিয়া কৰিব, ডাউনলোড কৰাৰ পিছত আপোনালোকক এটা মোবাইল নাম্বাৰ দিবলৈ আহিব, আপোনালোকৰ যিটো নিজৰ মোবাইল নাম্বাৰ, সেই নিজৰ মোবাইল নাম্বাৰটো দিয়াৰ পিছতে OTP আহিব। OTP ভেৰিফাই কৰাৰ লগে লগে আপোনাৰ এই এপ্লিকেশ্যনটোত আপোনাৰ যিটো ID সেইটো বনি যাব। অলৰেডি গম পাইছে এপ্লিকেশ্যনটোৰ নাম হৈ গ'ল গ্ল'ৰোড। এতিয়া নেক্সট যিটো কৰিব লাগে, তাত আপোনালোকে দেখা পাইছে ইণ্টাৰফেচত বহু ধৰণৰ যেন এটা শ্বপিং ছাইডৰ নিচিনা আহি আছে, কিন্তু ইয়াত এটা সুন্দৰ ইনকাম আপোনালোকে কৰিব পাৰিব। সুন্দৰ ইনকাম কৰিবলৈ কি কৰিব লাগিব জানেনে? এইটো হৈ গ'ল এটা ৰিচেলিঙে। তো ইয়াৰ যিখিনি প্ৰডাক্ট সেইখিনি যদি আপোনালোকে শ্বেয়াৰ কৰে, তেতিয়াও খুব কম পৰিমাণে আপোনালোকে কইনছ কিছুমান পাব, যিখিনি কইনছ আপোনালোকে বস্তু অৰ্ডাৰ কৰোঁতে ইউজ কৰিব পাৰিব। আৰু যদি আপোনালোকে ডাইৰেক্টলি চেল কৰিব পাৰে, তেনেহ'লেতো ডাইৰেক্টলি আপোনালোকে ইয়াৰ যিটো বোনাছ সেইটো আপোনালোকে ল'ব পাৰিব। এতিয়া কথা হৈ গ'ল কি, আপোনালোকে ইয়াত যিটো প্ৰফাইল আছে, প্ৰফাইলত গৈ পেলাই প্ৰথমতে বেংকত যাব। বেংক ডিটেইলছত গৈ পেলাই আপোনালোকৰ যিটো বেংকৰ ডিটেইল, যিটো বেংকৰ একাউণ্টত আপোনালোকে ইয়াৰ পইচাখিনি অহাটো বিচাৰিছে, তাতে দি ল'ব। ছেকেণ্ডত ইয়াৰ যিটো আৰ্নিং এপচন আহি গ'ল, সেইটো হৈ গ'ল কি, ইয়াত দেখা পাইছে আপোনালোকে ৰেফাৰ এণ্ড আৰ্ণ বুলি এটা প্ৰগ্ৰেম আছে। তো ৰেফাৰ এণ্ড আৰ্ণ প্ৰগ্ৰেমটো আপোনালোকে কি কৰিব লাগিব, ৰেফাৰ এণ্ড আৰ্ণ প্ৰগ্ৰেমটো ক্লিক কৰিলে দেখা পাব, যদি আপুনি এই এপ্লিকেশ্যনটো আপোনাৰ কোনোবা ফ্ৰেণ্ডক যদি শ্বেয়াৰ কৰে, সেই ফ্ৰেণ্ডজনে যদি ইনষ্টল কৰি পেলাই ইয়াত ফাৰ্ষ্ট অৰ্ডাৰ লগায়, তেনেহ'লে আপুনি বোনাছ পাব। সেই বোনাছখিনি ডাইৰেক্টলি আপোনাৰ বেংকৰ একাউণ্টত উইথড্ৰ হৈ যাব। আৰু তেনেকৈ কৰি পেলাই আপুনি যদি ৰেফাৰো কৰে, যদি নিজে নিজে ইয়াৰ পৰা বস্তু কিনিও থাকে, তেতিয়াও কিছুমান পইচা আপোনালোকে ইনকাম কৰিব পাৰিব। এতিয়া আহি যাওঁ যিটো মেইন ইনকাম, যিটো কৰি আপোনালোকে মাহেকৰ মূৰত 10-20 হাজাৰ টকা ঘটিব পাৰিব বুলি কৈছোঁ, সেইটো কেনেকৈ কৰিব লাগিব। ইয়াত দেখা পাইছে বিভিন্ন ধৰণৰ প্ৰডাক্ট আপোনালোকে ইয়াতে ওলাই আছে, প্ৰডাক্টবিলাকৰ নাম ওলাই আছে, প্ৰডাক্টবিলাকৰ দাম ওলাই আছে, কোনটো প্ৰডাক্টৰ কিমান দাম গোটেইখিনি ওলাই আছে। তাৰ তলতে দেখা পাইছে হোৱাটছআপ বুলি এটা অপশ্যন আছে শ্বেয়াৰত। তো আপুনি যদি হোৱাটছআপত গৈ পেলাই শ্বেয়াৰত গৈ পেলাই শ্বেয়াৰ কৰি দিয়ে, তেনেহ'লে আপোনাৰ ফ্ৰেণ্ডে বা আপোনাৰ ষ্টেটাছত ইয়াৰ গোটেই ফটোখিনি ওলাই পৰিব। যদি কাৰোবাৰ ভাল লাগে আৰু সেই প্ৰডাক্টটো আপোনাক অৰ্ডাৰ দিয়ে, আপুনি এটা সৰু কমটি প্ৰফিট লৈ পেলাই আৰামছে চেল কৰিব পাৰিব। আৰু চেলৰ যিটো বোনাছ, সেই বোনা মুনাফাটো আপুনি ল'ব পাৰিব। মানে যদি 380 ৰুপিজৰ এটা প্ৰডাক্ট আপুনি শ্বেয়াৰ কৰিছে, কোনোবাৰ ভাল লাগিছে বুলি কৈছে, সেইটো যদি আপুনি 450 চেল কৰিছে, তেনেহ'লে মাজৰ যিটো কমিশ্যন বোনাছ, সেই কমিশ্যন বোনাছটো ডাইৰেক্টলি আপোনাৰ বেংকত গ্ল'ৰোডে ট্ৰান্সফাৰ কৰি দিব। ছেকেণ্ডত আহি গ'ল কি, আপোনালোকে ফেচবুকৰ যিটো মাৰ্কেট প্লেচত আপোনালোকে এই গ্ল'ৰোডটো শ্বেয়াৰ কৰিব পাৰে, গ্ল'ৰোডৰ প্ৰডাক্টসমূহ শ্বেয়াৰ কৰিব পাৰে। তাৰ বাবে জাষ্ট আপোনালোকে প্ৰতিটো প্ৰডাক্টৰ তলত তেনেকৈ ডাউনলোড অপশ্যন থাকে, ডাউনলোড কৰি পেলাই আপোনালোকে কি কৰিব, গোটেই বস্তুটো ডাউনলোড কৰি ল'ব, ফটোখিনি আপোনাৰ ডাউনলোড হৈ যাব। ইয়াৰ পিছত লগে লগে আপুনি ফেচবুক খুলিব, ফেচবুক খোলাৰ পিছত মন কৰিব ফেচবুকত মাৰ্কেট প্লেচ বুলি এটা জেগা পাব। সেই মাৰ্কেট প্লেচত ক্লিক কৰাৰ পিছত ওপৰত যিটো চেল বুলি ওলাই আহিছে, চেলত যাব, আইটেমক ক্লিক কৰিব, আইটেমক ক্লিক কৰাৰ পিছতে ফটো ক্লিক কৰিব আহিব। ইয়াত আপুনি প্ৰথমতে আপোনাৰ যিখিনি ফটো আছে সেই ফটোখিনি চিলেক্ট কৰি ল'ব, তাৰপিছতে আপোনাৰ
নেম আহি গ'ল। নেমত আপুনি সেই ড্ৰেছটোৰ নাম লিখি দিব। যদি টি শ্বাৰ্ট চেল কৰিছে, মেন টি শ্বাৰ্ট, ওমেন্স ক্লথিং বা টপ, কুৰ্তি, পাইজামা, যি বস্তু চেল কৰিছে জাষ্ট এটা নাম লিখি দিব। তাৰপিছতে আছে প্ৰাইচ। তো এতিয়া হৈ গ'ল কি, এই যিটো প্ৰডাক্ট আছে সেই প্ৰডাক্টটো আপুনি কিমান দামত বিকিবলৈ বিচাৰিছে। তো 380 ৰুপিজৰ বা 388 ৰুপিজৰ যিটো প্ৰডাক্ট আপুনি যদি 450ত চেল কৰিব বিচাৰিছে, কাষ্টমাৰক যদি জনাব বিচাৰিছে যে প্ৰডাক্টটোৰ দাম হৈ গ'ল 450 ৰুপিজ, তেনেহ'লে আপুনি তাত 450 লিখিব লাগিব। যিমান দামত বিকিব বিচাৰিছে বা মানুহক জনোৱাটো বিচাৰিছে সেইটো দাম ইয়াত দি দিব। কিন্তু এটা কথা কৈ দিছোঁ, ইয়াত দিয়াৰ লগে লগে কি হ'ব, ফেচবুক মাৰ্কেট প্লেছৰ কোনো ধৰণৰ কানেকশ্যন নাই গ্লোডৰ লগত। মই জাষ্ট আপোনালোকক প্লেটফৰ্ম দিছোঁ ক'ত আপোনালোকে চেল কৰিব পাৰিব। তাৰপিছত আহি গ'ল ডেছক্ৰিপশ্যন। ডেছক্ৰিপশ্যনত আপোনালোকে জাষ্ট পেষ্ট কৰি দিলে হৈ যাব, কাৰণ যেতিয়া আপোনালোকে ফটোখিনি ডাউনলোড কৰিছিলে, ফটো ডাউনলোড কৰোঁতে যাৰ যিটো ডেছক্ৰিপশ্যন সেইটো অট'মেটিকলি কপি হৈ আহে। ইয়াৰ পিছত তললৈ যাব, তলত এইখিনি বস্তু নিলিখিলেও হৈ যায়। কিন্তু যিটো কণ্ডিশ্যন, সেই কণ্ডিশ্যনটো আপোনালোকে একেবাৰে নিউ কৰিব। আৰু তাতে আৰু এটা অপশ্যন থাকে, সেইটো হৈ গ'ল কি, কেটেগৰী। কেটেগৰীত আপোনালোকে যদি ড্ৰেছ হয় ড্ৰেছত ক্লিক কৰিব, যদি বেলেগ বস্তু বেলেগ বস্তু ক্লিক কৰিব, তো আপোনালোকে পঢ়ি চাব যিটো বস্তু যিটো কেটেগৰীৰ নিচিনা লাগে সেই কেটেগৰীটো ছিলেক্ট কৰি দিব। তেতিয়া মানুহে বিচাৰিবলৈ সুবিধা হ'ব। আৰু ওপৰত যিটো পাব্লিছ বুটন আছে, পাব্লিছ বুটামত ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো এড আছিলে সেই এডটো ফেচবুকৰ মাৰ্কেট প্লেছত আৰামছে গুচি যাব। এতিয়া আহোঁ, কোনোবাই যদি সেই এডটো দেখে, সেই এডটো দেখি পেলাই যদি কাপোৰটো দৰকাৰ হৈ যায়, আপোনাক ডাইৰেক্টলি কণ্টেক্ট কৰিব, তেখেতে আপোনাক ফেচবুকত মেছেজ কৰিব যে এই প্ৰডাক্টটো তেখেতক লাগে বা এভেইলেবল আছেনে নাই সুধিব। আপুনি তেতিয়া ডাইৰেক্টলি পাতি ল'ব যে এই বস্তুটো আছে আপোনাৰ ওচৰত, কিমান টকাত বিকিব, কিমান দাম ক'ব, এই গোটেইখিনি পাতি লোৱাৰ পিছত তেখেতৰ ফোন নম্বৰ লৈ পেলাই আপুনি অৰ্ডাৰ লগাব লাগিব। এতিয়া অৰ্ডাৰটো লগাবলৈ তেনেই সহজ কথা, তাৰ আগতে মই জনাই দিছোঁ আপোনালোকে প্ৰডাক্টটো বিচাৰিব কেনেকৈ, কাৰণ বিচাৰিবতো লাগিব। এটা কথা মন কৰিব, প্ৰত্যেকটো প্ৰডাক্টৰ তলত এটা সংখ্যা লিখা থাকে। আপোনালোকে মন কৰিছে প্ৰতিটো প্ৰডাক্টৰ তলত এটা সংখ্যা লিখা থাকে, আপুনি সেই সংখ্যাটো মনত ৰাখি ল'ব। তাৰপিছতে সেই সংখ্যাটো মনত ৰখাৰ পিছত কি কৰিব, ডাইৰেক্টলি আপোনালোকে গ্লোৰডত যাব। গ্লোৰডত গৈ পেলাই যদি ওপৰত যিটো চাৰ্চ কৰা অপশ্যন থাকে, সেই চাৰ্চ কৰা অপশ্যনত যদি সেই সংখ্যাটো টাইপ কৰি পেলাই যদি চাৰ্চত ক্লিক কৰি দিয়ে, তেনেহ'লে আপোনাৰ সেই ডাইৰেক্টলি প্ৰডাক্টটো আপোনাৰ ইয়াতে শ্ব' কৰি যাব। তো আপোনাৰ প্ৰডাক্টটো তেনেকৈ বিচাৰিব পাৰিব। ছেকেণ্ড যিটো অপশ্যন, ছেকেণ্ড অপশ্যনটো হৈ গ'ল কি, ইয়াতে দেখা পাইছে আপোনালোকে এটা ফটোৰ অপশ্যন আছে য'ত আপোনালোকে চাৰ্চ কৰিব পাৰে। সেই তাত ক্লিক কৰি পেলাই যদি আপুনি যিকোনো এটা প্ৰডাক্টৰ ফটোখন ছিলেক্ট কৰি দিয়ে, সেই প্ৰডাক্টটোৰ যিমান কেটেগৰী আছে, যিমান সেনেকুৱা ধৰণৰ প্ৰডাক্ট ইউজ হৈ আছে, গোটেইখিনি প্ৰডাক্ট আৰামছে গ্লোৰডে আপোনালোকক শ্ব' কৰি দিব। এতিয়া আহি গ'ল অৰ্ডাৰ কেনেকৈ লগাব। অৰ্ডাৰ লগাবলৈ তেনেই হ'ব, আপোনালোকে জাষ্ট বাই নাও ক্লিক কৰিব। বাই নাও ক্লিক কৰাৰ পিছত আপোনালোকে কালাৰ যিটো লাগে চইচ কৰি ল'ব, যিটো প্ৰডাক্ট লাগে চইচ কৰি ল'ব। তাৰপিছতে আপোনালোকে ইয়াতে পে'মেণ্ট অপশ্যন আহিব। যদি আপোনালোকে অনলাইন পে'মেণ্ট কৰিব বিচাৰে, এভেইলেবল আছে, কেছ অন ডেলিভাৰী এভেইলেবল আছে। আপোনালোকৰ যিটো সুবিধা সেইটো আপোনালোকে ইয়াতে দি দিব। আৰু এইখিনি দিয়াৰ পিছতে কি হ'ব, আপোনালোকে তাতে এটা প্ৰাইচ বঢ়াবলৈ পাব, প্ৰফিটেবল প্ৰাইচ। সেই প্ৰফিটেবল প্ৰাইচটো কি হৈ গ'ল, আপোনালোকে যিটো প্ৰাইচত কাষ্টমাৰ লগত পাতি থৈছিলে বা ফেচবুক মাৰ্কেট প্লেছত কৈছিলে যে ইমান দামত বিক্ৰী কৰিম, সেই সিমান দামটো আপোনালোকে তাত লিখিব লাগিব। যেনেকৈ নেকি এইটোৰ দাম যদি 300 টকা, তেনেহ'লে আপোনালোকে যদি 400 টকাত বিকিম বুলি কথা দি থৈছে, তেনেহ'লে 400 টকা লিখি দিব। তাৰ যিটো মাজৰ 100 টকাৰ যিটো প্ৰফিট আপোনালোকে লৈছে, সেই প্ৰফিটটো আপোনালোকক গ্লোৰডে বেংকত জমা কৰি দিব। দি পেলাই মানুহজনৰ নিজৰ নাম, মোবাইল নাম্বাৰ, এড্ৰেছ লৈ পেলাই তেওঁ যিখিনি আপোনাক ডিটেইলছ দিছে, সেই ডিটেইলছখিনি ভৰাই পেলাই যেতিয়া প্লেচ অৰ্ডাৰ কৰি দিব, প্লেচ অৰ্ডাৰ কৰাৰ লগে লগে গ্লোৰডে সেই বস্তুটো আৰামছে পাৰ্চেল কৰি পেলাই সেই মানুহজনৰ তাত পঠিয়াই দিব। ডেলিভাৰী বয় কাম কৰিব, দিয়াই দিবগৈ, লোৱাই ল'ব, আপোনাৰ একো তাত মাথা মাৰিবলৈ কাম নাই। যিটো পইচা কালেকশ্যন কৰি আনিব, তাৰ যিটো প্ৰফিটৰ পইচা, সেই প্ৰফিটৰ পইচাটো গ্লোৰডে ডাইৰেক্টলি আপোনাৰ বেংকৰ একাউণ্টত ট্ৰান্সফাৰ কৰিব। আৰু ইয়াত আপোনালোকে দেখা পাইছে কেই তাৰিখে আপোনাৰ পইচা সোমাব, কোনটো প্ৰডাক্টত কিমান টকা আপুনি প্ৰফিট লৈছিলে, গোটেইখিনি ডিটেইলছ আপোনালোকক প্ৰতিদিনাই গ্লোৰডে দেখুৱাই থাকিব। আপোনালোকে ইয়াতে ক্লিক কৰি চাব পাৰিব কিমান টকা আপোনালোকে প্ৰফিট লৈছিলে, বস্তুটো ডেলিভাৰী হ'লনে নাই, ক'ৰ পাইছেগৈ, কেতিয়া ডেলিভাৰী হ'ল, আৰু কেই তাৰিখে আপোনাৰ ইয়াতে পইচাটো সোমাই যাব। এই গোটেইখিনি ডিটেইলছ আপোনালোকে ইয়াতে চাই থাকিব পাৰিব। চ' সঁচাকৈ এটা মই ভাবোঁ সুন্দৰ এপ্লিকেশ্যন, সুন্দৰ প্লেটফৰ্ম, বিশেষকৈ সেইখিনি কাৰণে যিখিনিয়ে গেম খেলি বেয়া পায়, পইচা ইনভেষ্ট কৰি বেয়া পায়, এনেকুৱা ধৰণৰ এপ্লিকেশ্যনবিলাকত কাম কৰি বেয়া পায়, তেওঁলোকে অকল ৱৰ্ক ফ্ৰম হোম বিচাৰে। তো এই প্লেটফৰ্মটো এনেকুৱা এটা প্লেটফৰ্ম য'ত নেকি আপোনালোকে ৱৰ্ক ফ্ৰম হোম কৰিবলৈ কোনো কোম্পানীৰ লগত কাম কৰিব নালাগে, কাৰো লগত চাকৰি কৰিব নালাগে, নিজৰ মালিক হৈ পেলাই নিজে বহি থাকক, আৰামছে আপোনালোকে এটা পইচা আৰ্নিং কৰিব পাৰে। মনত ৰাখিব, এক হৈ গ'ল আপোনালোকে যদি নিজে বস্তু লয়, নিজে বস্তু ল'লে যিমান বেছি শ্বেয়াৰ কৰিব, যিখিনি কইন্স পাব সেই কইন্সখিনি ডাইৰেক্টলি যদি কেছ অন ডেলিভাৰী লয় তেনেহ'লে নাপাব, কিন্তু যদি কেছ অন ডেলিভাৰী নলয়, ডাইৰেক্টলি অনলাইন পে'মেণ্ট কৰি দিয়ে, সেই কেছখিনি আপোনালোকে ইউজ কৰিব পাৰিব। ছেকেণ্ডত হৈ গ'ল যদি আপোনালোকে কাৰোবাক চেল কৰে, চেল কৰিলে মানে আপোনালোকে ইয়াত পইচা আৰ্নিং কৰিব পাৰিব। চেল কৰা প্ৰচেছ মই আপোনালোকক শিকাই দিলোঁ, হোৱাটছআপত চেল কৰিব পাৰে আৰু আপোনালোকে ফেচবুকতো মাৰ্কেট প্লেছত শ্বেয়াৰ কৰিব পাৰে। আৰু যিটো 3 নম্বৰ অপশ্যন সেইটো হৈ গ'ল কি, আপুনি আপোনাৰ ফ্ৰেণ্ডক যদি গ্লোৰটো শ্বেয়াৰ কৰে, এই ফ্ৰেণ্ডবিলাকে যেতিয়া ইয়াৰ পৰা কিবা এটা বস্তু কিনিব, তাৰ কিছুমান
কমিশন আপনাদের পাই থাকবে আর সেই আপনাদের কত আব ডাইরেক্টলি ব্যাংকের একাউন্টত আই থাকবে। ইয়ারপর ইয়াত বিভিন্ন ধরনের অফার আই থাকে, বিভিন্ন ধরনের অফার চেঞ্জ হয়ে থাকে, তো বিশেষ ডিটেলস আপনাদের চাই লোক। আর যদি কিনা নতুন আপডেট আহে গোটে আপডেটখিন মানে মোট টেলিগ্রাম চ্যানেলত জানাই থাকো। যদি আপনাদের মোট টেলিগ্রাম চ্যানেলটা ফলো নকরাকে আছে জয়েন করে লব, ডেসক্রিপশনত লিঙ্ক আর আইডি দিয়ে দিছো। লগ পাম একটা নতুন ভিডিওতে। আশা করো আপনাদের ভিডিওটা ভাল লাগিলে আর ইনফরমেশনখিনি আপনাদের ভাল লাগিলে। একটা সঠিক ইনফরমেশন মানে আপনাদের দিবলে চেষ্টা করলো। তেতিয়ালৈকে চাই থাকিব লার্নিং উইথ প্রীতম আর আপনার একটা মাহিকা ইনকাম আপনি বনায় রাখব।